ঐ বা মোক তোৰ লগত শুবলৈ দিবি নি? নিদু, তোৰ গাটো নোধোৱা বৰ গোন্ধাইছে, একদম গেলা ভেকুৰী নিচিনা গোন্ধাইছে। বা দেচোন, মই তোতকৈ 1 মিটাৰ আঁতৰত শুম, দে না। তই দেখোন মোৰ বা, মই কাৰ লগত শুম বাৰু? নিদু বুলি কৈছো নহয়, নিদু যা, ক'ত শুই থাকে। তই মানে মোক সঁচাই শুব নিদিয়? অ মা মোক বচা, ভাইটিয়ে মোক খালে। বচা, মোক এতিয়া মাৰিলে, চেচ দিব এতিয়া। বা তোক মই লাহেকে ঘুচা মাৰিছিলো, তই ইমান কান্দিছ। তই মাক নলগাবিচোন, তই মোক মাৰি দে। তহঁতক ভাত খোৱাৰ পৰা চিঞৰি আছো নে ঘৰত একেলগে সোমাবলৈ হাক দিছিল নাই? মই নিজৰ বিছনাত শুমেই আকৌ, মই নিজৰ বিছনাত শুবলৈ আহিছো, ইহে মোক পোকা আহিছে শুবলৈ মোৰ লগত। মা এই মোক লগত শুব নিদো বুলি কৈছে, আৰু হেনো মোৰ গাটো গেলা ভেকুলী গোন্ধাইছে হেনো। কচোন বাৰু, মোক গাটো গেলা ভেকুলী গোন্ধাইছে নি বাৰু? তাইহে বৰ একেবাৰে গোলাপ ফুল পাহৰ নিচিনা গোন্ধাইছে। মা মোক তুমি ঠিকেই কৈছা। মোকে ঠাট্টা কৰিবহি। তোমালোকে মোক ভালেই নোপোৱা, মোক তোমালোকে খোকাতহে পোৱা, মইনো কি আৰু একদম। খোকাত নহয়, মানুহৰ গু উঠি যোৱা গেলা নলাত। হাঁহিব নালাগে, শান্তিয়ে শুলে শু, নহ'লে এটা মোক উলিয়া। মা কিমান কৰে কৰিবলৈ দিয়া, বায়েনো কিমান ঠাট্টা কৰিব। হ'ব দিয়া, মই বাৰ লগতে থাকিম আৰু, ঠাট্টা সহ্য কৰিম আৰু। হ'ব দিয়া, মই বাৰ লগতে শুম আৰু। ল'ৰা, ঠাট্টা কোনে কৈছে, তই নে মই? মা হ'ব দে আৰু তই নালাগো আৰু। একেলগে শুবলৈ লৈছ ল, কিন্তু আকৌ যদি চিঞৰ বাখৰ শুনিবলৈ পাওঁ নহয়, তহঁত দুইটাকে ফলা খৰিয়াই দিমহি।